hey guys, welcome back to another video. So ৱনিকল লৈ এটা বিশেষ গুৰুত্বপূৰ্ণ ভিডিও ৱনিকল যিসকল ছাত্ৰ-ছাত্ৰী গুৱাহাটী ইউনিভাৰ্চিটিৰ আন্ডাৰত পঢ়ি আছে তো এই সকলো ছাত্ৰ-ছাত্ৰীৰ বাবে এই ভিডিওটো মোস্ট ইম্পৰ্টেন্ট অৰ্থাৎ ইয়াতে ফাৰ্ষ্ট সেমিষ্টাৰ হওক থাৰ্ড সেমিষ্টাৰ হওক ফিফথ সেমিষ্টাৰ হওক সিক্স সেমিষ্টাৰ হওক মানে যিকোনো সেমিষ্টাৰৰ ছাত্ৰ-ছাত্ৰী হওক যদি আপোনালোকে অনলাইন এক্সাম দি আছে বা অনলাইন এক্সাম দিব সো আপোনালোকৰ বাবে এই ভিডিওটো মোস্ট ইম্পৰ্টেন্ট হয় কিয়নো আপোনালোকৰ মাজৰে বহুত ছাত্ৰ-ছাত্ৰীয়ে মানে মোক সদায় কোৱেশ্চন এটা কৰি থাকে যে দাদা আমাৰ অনলাইন এক্সামত হেৰি পিডিএফ যেটো হেতু আপলোড কৰিব নোৱাৰিলো বা আমি যেতিয়া লগইন কৰিবলৈ যাও তেতিয়া আমাৰ ইনভ্যালিড লগইন আই ডিটেইলছ বুলি দেখায় সো এনেকুৱা হলে কেনেকুৱা ধৰণৰ প্ৰবলেম হ'ব পাৰে বা আপোনালোকৰ যেটো এক্সামৰ ৰিজাল্ট হে ৰিজাল্টত কিবা ইফেক্ট আহিব নেকি মানে যদি আপোনালোকে অনলাইনত সাবমিট নকৰাকে ডাইৰেক্ট কলেজৰ ইমেইলত পঠাই দিয়ে দেন আপোনালোকৰ কিবা হেৰি ফেল কৰা চান্স আছে নেকি মানে পৰীক্ষাত পাস কৰিব নে ফেল কৰাই দিব সো এনেকুৱা ডাউট মানে বহুতৰ আছে বহুতে মানে কমেন্ট কৰি আছিল আৰু লগতে আপোনালোকৰ যেটো এনসাৰ শীট বা আপোনালোকৰ যেটো এনসাৰ স্ক্ৰিপ্ট সেই A4 সাইজ পেপাৰত যত যি লিখিব লাগে সাপোজ ধৰি লওক যে যেটো ৰোল নাম্বাৰ সেই ৰোল নাম্বাৰৰ ঠাইত পেপাৰ কোড লিখিছে বা পেপাৰ কোডৰ ঠাইত ৰোল নাম্বাৰ লিখিছে বা সাবজেক্টৰ নামৰ ঠাইত হেৰি পেপাৰ কোড লিখিছে বা হেৰি ৰেজিষ্ট্ৰেচনৰ ঠাইত হেৰি সাবজেক্ট নাম লিখিছে তো এনেকুৱা মিষ্টেকো বহুত ছাত্ৰ-ছাত্ৰীয়ে কৰিছে লগতে বহুত ছাত্ৰ-ছাত্ৰীয়ে মানে পিডিএফটো লাষ্টত গৈ আপলোড কৰিব পৰা নাই মানে কিবা টাইম পাৰ হৈ গৈছে বাট কিছুমান টাইম পাৰ হোৱাৰ পিছতো মানে আপলোড কৰিছে বা আপলোড হৈছে সো এনেকুৱা সমস্যা বা এনেকুৱা প্ৰবলেম বা এনেকুৱা ধৰণৰ কোৱেশ্চন বহুতৰ মনত আছে বা বহুতে এনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন হৈছে সো তাৰে মই এটা সলিউশন লৈ আহিছো সলিউশন মানে কি তো আপোনালোকৰ বাবে এনেকুৱা প্ৰবলেম হলে কিবা ইফেক্ট হ'ব নে নহয় সো তাৰ বাবে আমি আলোচনা কৰিম সো আহক এই ভিডিওটো আমি আৰম্ভ কৰো ভিডিওটো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ এই ভিডিওটো যদি এতিয়ালৈকে লাইক কৰা নাই প্লিজ লাইক কৰি দিব আৰু আমাৰ মিষ্টাৰ অসম ইউটিউব চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব আপোনালোকে নিশ্চয় চাই আছে আমি অলমোস্ট 60k অৰ্থাৎ 60000 সাবস্ক্ৰাইবাৰ বা আমাৰ মিষ্টাৰ অসমৰ ফ্যামিলি হ'বৰে হল তো যদি আপোনালোকে এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ কৰি লব যাতে অতি সোনকালে আমি 60k হ'ব পাৰো সো প্লিজ যদি সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰিব তো ওকে গাইস সো প্ৰথমে আমি আলোচনা কৰিম যে যিসকল ছাত্ৰ-ছাত্ৰী অনলাইন এক্সামত A4 সাইজ পেপাৰ বা যেটো এনসাৰ শীট সেই তাতে আপোনালোকৰ যেটো ৰোল নাম্বাৰৰ ঠাইত পেপাৰ কোড লিখিছে বা পেপাৰ কোডৰ ঠাইত ৰোল নাম্বাৰ লিখিছে বা আপোনালোকৰ সাবজেক্টৰ ঠাইত ৰেজিষ্ট্ৰেচন লিখিছে বা ৰেজিষ্ট্ৰেচনৰ ঠাইত সাবজেক্ট লিখিছে তো এনেকুৱা যদি মিস্টেক কৰিছে তো তেনেকুৱা ক্ষেত্ৰত কিবা হেৰি প্ৰবলেম হ'ব নেকি বা ধৰি লওক যে যেটো ৰেজিষ্ট্ৰেচন নম্বৰ লিখিব লাগিছিল তাত দুটা নাম্বাৰ ভুল হৈ গল বা সাবজেক্ট নেমটো ভুল হৈ গল বা ৰোল নাম্বাৰ মাজতে দুই এটা হেৰি মিস্টেক কৰিলে সো এনেকুৱা ভুল হলে কিবা প্ৰবলেম হ'ব নেকি সো চাওক বন্ধুসকল প্ৰথম কথা আপোনালোকে এটো মিস্টেক কৰিব নালাগিছিল এটো মানে চাওক তাতে অলৰেডি লিখা আছে মই ইমান কেটা ভিডিও বনাই কৈ দিছো যে কোড কি লিখিব লাগে তথাপি যদি আপোনালোকে ভুল কৰে বা নিজৰ যেটো হেৰি ৰোল নাম্বাৰ বা নিজৰ যেটো ৰেজিষ্ট্ৰেচন নম্বৰ সেই বস্তুটো যদি কৰবাই ভুল কৰে দেন কি কম আৰু তো যি নহওক সেই ভুলটো যদি কাৰবাৰ হৈছে বা মিস্টেকলি হ'ব পাৰে মানে মিস্টেক হ'ব পাৰে তো যে নহওক যেনেকুৱা পৰিস্থিতি হওক বা যেনেকুৱা হেৰিটো হওক যদি কোনোবাই মিস্টেক কৰিছে সো মিস্টেক কৰিলে মোৰ মতে মই পাৰ্সোনালি কৈছো মোৰ মতে তাত কোনো ধৰণৰ প্ৰবলেম নহয় আৰু মোক যিমান কেজনে কমেন্ট কৰিছে মই সকলোকে কৈছো যে নো প্ৰবলেম বাট নেক্সট টাইম যাতে এনেকুৱা মিস্টেক নকৰা বা নেক্সট যেটো এক্সাম হ'ব সেই এক্সামত যাতে তেনেকুৱা প্ৰবলেম নহয় বা তেনেকুৱা মিস্টেক নকৰে তাৰে মই এটা মানে কৈছো কথাটো ৰিপ্লাইটো দিছো তো যি নহওক যদি তেনেকুৱা মিস্টেক হৈছে মানে এনসাৰ শীটত এটা ঠাইত বেলেগ এটা বস্তু দিছে তো তেনেকুৱা প্ৰবলেম নহব মই যিমান দূৰ গম পাও আৰু লগতে আৰু এটা কোৱেশ্চন মানে বহুত ছাত্ৰ-ছাত্ৰী সদায় কৰি থাকে যে ৰিনামত আমি কি লিখিম সো চাওক বন্ধুসকল পিডিএফৰ যেটো ৰিনাম হে ৰিনাম কৰাৰ কাৰণে কোনো কথাই কোৱা নাই মানে ইউনিভাৰ্সিটিয়ে কোৱাই নাই যে তোমালোকে ৰিনাম কৰিব লাগিব সো ৰিনাম কৰক নকৰক কোনো মেটাৰ নকৰে মই জাস্ট উদাহৰণ হিচাপে আপোনালোকক কৈছিলো যে যেহেতু তোমালোকে হেৰি পিডিএফটো সেভ কৰিব লাগিব তো কিবা এটা নাম দি বা কিবা এটা বস্তু ৰাখি মানে সিলেক্ট কৰিলেই হল যাতে যেতিয়া তুমি আপলোড কৰিবা সেই সময়ত যাতে কোনো ধৰণৰ প্ৰবলেম নহয় সো সেই কাৰণে মই কৈছিলো যে পেপাৰ 1 পেপাৰ 2 পেপাৰ 3 এনেকে ৰিনাম কৰিবা বাট কিছুমানে তাতেও মানে বহুতো মানে ছাত্ৰ-ছাত্ৰীয়ে কমেন্ট কৰিছিলে বা বহুতো ছাত্ৰীয়ে আজিও কমেন্ট কৰি থাকে যে দাদা আমি ৰিনামত কি লিখিম বা কেনেকুৱা কি ধৰণৰ হ'ব সো ৰিনামত আপোনালোকে যিকোনো বস্তু লিখিব পাৰে তো হেই বুলি যে আপোনালোকে ৰিনামত জিটি লিখিব হেটো নহয় আপোনালোকে সাবজেক্টৰ নাম লিখক বা আপোনালোকৰ ৰেজিষ্ট্ৰেচন নম্বৰ লিখক বা আপোনালোকৰ ৰোল নাম্বাৰ লিখক যিকোনো এটা লিখিলে হল আৰু প্ৰিভিয়াস যিবিলাক হেৰি আছে পিডিএফ আছে হেইসমূহ যাতে আপোনালোকে ডিলিট কৰি দিয়ে নহলে কিন্তু আপোনালোকৰ নেক্সটত গৈ প্ৰবলেম হ'ব মানে সেম নামত যদি ৰিনাম কৰা সো যে নহওক তে হইতে গল তো তাৰ পিছত আহিলে যে যদি কিবা কাৰণত লগইন হোৱা নাই
তো তেনেকুৱা ক্ষেত্ৰত আপোনালোকে কি কৰিব সো হেতুলৈ অলৰেডি মই আৰু এটা ভিডিও বনাইছো যে লগইন নহলে আপোনালোকক ফ্ৰেণ্ডৰ পৰা কিবা কৰি আপোনালোকে কোৱেশ্চনটো লৈ ল'ব বা আপোনালোকৰ যিখন কলেজত পঢ়ি আছে সেইখন কলেজত কন্টাক্ট কৰিব সো কিছুমানে মানে কন্টাক্ট নকৰে কলেজত মোকে কন্টাক্ট কৰে যে দাদা আপুনি কোৱেশ্চন দিয়ক সো চাওক বন্ধুসকল মই কৰ পৰা কোৱেশ্চন পাম তথাপিও বহুতক মই হেল্প কৰাৰ কাৰণে ট্ৰাই কৰিছো বা দুজনক কৰিব পাৰিছো মেবি গ্ৰুপৰ পৰা কিছুমানৰ কোৱেশ্চন মই সুধিছো বা খুজি শ্বেয়াৰ কৰি দিছো তো যিয়ে নহওক বন্ধুসকল যদি আপোনালোকৰ লগইন কৰাত ইনভ্যালিড লগইন ডিটেইলছ দেখায় তেতিয়াহলে আপোনালোকে বেলেগৰ পৰা কোৱেশ্চনটো লৈ আপোনালোকে লিখিব পাৰিব আৰু লাষ্টত গৈ আপোনালোকে হেতু বস্তু পিডিএফ যেটো হ'ব বা আনসাৰ শিট হেতু আপোনালোকে কলেজৰ ইমেইলত পঠাই দিলে হ'ল সো এটা কথা হ'ল যে বহুত ছাত্ৰ ছাত্ৰীয়ে মানে কমেন্ট কৰি থাকে দাদা আমি পিডিএফটো যদি কলেজত ইমেইল আইডিত পঠাই দিও আমাক পাস কৰাই দিব জানো বা আমি ফেল কৰিম নেকি সো এনেকুৱা কোৱেশ্চন মানে বহুত ছাত্ৰ ছাত্ৰীয়ে কৰি থাকে তো চাওক বন্ধুসকল যেহেতু ইউনিভাৰ্সিটিয়ে কৈছে যে তোমালোকৰ নিজৰ কলেজৰ যেটো ইমেইল আইডি বনাব আৰু এক্সামৰ কাৰণে কিন্তু বহুত কলেজে মানে ম্যাক্সিমাম কলেজে বেলেগকৈ এটা ইমেইল আইডি খুলিছে তো হেতু নতুন যেটো ইমেইল আইডি হেতু আপোনালোকে জানিব লাগিব সেই ইমেইল আইডিত পঠাই দিব আৰু কিছুমানে ভাবিব যে এতিয়ালৈকে আমাক দিয়া নাই শেয়াৰ কৰা নাই মানে কলেজে দিয়া নাই হেতু তুমি কলেজৰ দায়িত্ব নহয় তুমি ক'ব লাগিব কলেজৰ বৰ্তমান যেটো কলেজ বন্ধ তো তুমি নিজে তাৰ পৰা কালেক্ট কৰিব লাগিব যে ইমেইল আইডি কোনটো হয় বা হেল্পলাইন নম্বৰ কোনটো হয় তো যেনক তো আপোনালোকৰ সেই যেটো হেৰে কলেজৰ ফালৰ পৰা যেটো ইমেইল আইডি দিছে সেই ইমেইল আইডি দিলে নো টেনশন পাস কৰি যাব মানে বহুতে মানে কমেন্ট কৰি থাকে দাদা আমি পাস কৰিম নে নকৰিম যদি আমি ইমেইল আইডি পঠাই দিও ইয়েস নকৰিব কিয় পাস কৰিব আৰু কিয় নহব আপোনালোকৰ কলেজৰ এটা দায়িত্ব থাকিব লাগিব সো কলেজৰ ফালৰ পৰা হেতু বস্তু নিশ্চয় হিয়তৰ এটা দায়িত্ব দিছে যেটো আৰু কলেজে এটো দিব তো আপোনালোকৰ প্ৰবলেম নাই যেটো যিসকলে মানে ইমেইলত পঠাই দিছে তো আপোনালোকক পাস কৰিব ইমান টেনশন কৰিব নালাগে আপোনালোকে ইমান প্যানিক হ'ব নালাগে মানে কিছুমানে আপলোড কৰিব পৰা নাই হে বুলি যে ইমান হতাশ হৈ আছে মানে ইমান কান্দি একদম হেক অৱস্থা হেক মানে মোক এনেকুৱা কল কৰে দাদা অৱস্থা বেয়া আপলোড কৰিব পৰা নাই অমুক তমুক ইমান প্যানিক হ'ব নালাগে কলেজত কন্টাক্ট কৰিব লাগে কলেজৰ পৰা ইমেইল আইডি ল'ব লাগে জাস্ট হেতু বস্তু পঠাই দিলে হল উইথ প্ৰুফ স্ক্ৰিনশ্বট কেৰে ৰাখি দিব যে লগইন ইনভ্যালিড দেখাছে লগইন ইনভ্যালিডৰ যেটো হেৰি স্ক্ৰিনশ্বট হেতু দি দিবা তো যেনেকুৱা প্ৰবলেম হয় হেতু বস্তু তুমি স্ক্ৰিনশ্বট হিচাপে প্ৰমাণ হিচাপে দি দিবা তো তেনেকুৱা তো যেন হক আই থিংক ডাউটটো ক্লিয়াৰ হ'ল যদি কোনোবাই হেৰি ইমেইলত পঠাই দিছে তো ইমেইলত পঠালেও কোনো প্ৰবলেম নাই পাস কৰাই দিব নো টেনশন তো যিসকল ছাত্ৰ ছাত্ৰী অনলাইন এক্সাম দি আছে তো সেইসকল ছাত্ৰ ছাত্ৰী এনেকুৱা বহুত কমেন্ট পাইছিলো সো সেইভাবে মই ফাইনালি এটা ভিডিও লৈ আহিলো যে সকলোকে অৱগত কৰাও তো ইয়াতে যিকোনো সেমিষ্টাৰে হওক সকলো ছাত্ৰ ছাত্ৰীক বাবে মই ভিডিওটো বনাইছিলো তো আশা কৰো এতিয়া আৰু কোনো ধৰণৰ ডাউট নাই বা আপোনালোকৰ যদি কিবা প্ৰবলেম হয় সো তেনেকুৱা পৰিস্থিতি কি কৰিব সো বন্ধুসকল এইখিনিতে আৰু এটা কথা মানে বহুত ছাত্ৰ ছাত্ৰীয়ে যোৱা পৰখি মানে যোৱা কালিটো মোৰ মোবাইলটো সুইচ অফ আছিল সো সেইভাবে মই হেবিলাক বস্তু চোৱা নাই তো যেনক যোৱা পৰখি মানে বহুত ছাত্ৰ ছাত্ৰীয়ে ৰাতি মোক কল কৰিছিলে 6টাৰ পিছত যে দাদা আমাৰ পিডিএফটো আপলোড কৰিব লাগে বা অমুক তমুক সো বহুতৰে মানে মই ইমেইলত পঠাই দিছো আৰু কিছুমানৰ মানে মই অনলাইনতে আপলোড কৰি দিছো সো অনলাইনত মানে কি টাইমটো পাৰ হৈছিলে তথাপি মানে আপলোড হৈছে তো হেতুলৈ মানে বহুত ছাত্ৰ ছাত্ৰীয়ে কমেন্ট কৰিছিলে দাদা এতিয়ালৈকে মানে বহুত ছাত্ৰ ছাত্ৰীয়ে আপলোড কৰি আছে সো ইয়াৰ বাবে কিবা প্ৰবলেম হ'ব নেকি সো চাওক বন্ধুসকল যদি আপলোড হৈছে নো প্ৰবলেম তো আপোনালোকে অলপ সময় ট্ৰাই কৰিব মানে ধৰি লওক যে 5:30ত এক্সাম শেষ আছিল 6টা লৈকে আপোনালোকৰ পিডিএফটো আপলোড কৰাৰ অপচন আছে তো আপোনালোকে 6টা নহয় আপোনালোকে 7টা লৈকে ট্ৰাই কৰিব 7টা বজালৈকে আপোনালোকে ট্ৰাই কৰিব চাব যে আপোনালোকৰ হেতু বস্তু আপলোড হৈ যাব আৰু আপলোড নোহোৱাৰ কাৰণ মই দুটা বস্তু চাইছো এটা হল আপোনালোকৰ যদি কিবা মিস্টেক কৰিছে দেন আপোনালোকৰ লগইন নহব দেন তেতিয়া আপোনালোকৰ আপলোড কৰা নহব বা অপচন নহব আৰু আপলোড নোহোৱাৰ দুই তিনিটা কাৰণ আছে প্ৰথম কাৰণটো হল যে আপোনালোকৰ লগইন ইনভ্যালিড যদি দেখায় তেতিয়া হলে আপোনালোকৰ কিবা এটা মিস্টেক আছে সেই কাৰণে আপোনালোকৰ এই ইনভ্যালিড লগইন দেখায় আৰু লগতে দ্বিতীয়টো কাৰণ হল যে আপোনালোকৰ সাৰ্ভাৰৰ কিবা গ্লিচৰ কাৰণে আপোনালোকৰ সেই যেটো লগইন কৰাৰ পিছত আপলোড অপচনটো নাহে সো হেতু হল সিস্টেমৰ প্ৰবলেম তো হেতু আপোনালোকৰ প্ৰবলেম নহয় সো সেই কাৰণে মই কৈছো যে আপোনালোকে ট্ৰাই কৰি থাকিব আৰু লাষ্ট যেটো পইণ্ট হেতু হল আপোনালোকৰ সকলো বস্তু আহে মানে আপলোড কৰা অপচনটো আহে কিন্তু আপলোড নহয় সো আপোনালোকে সেই বস্তুটো আপোনালোকে মিছ নকৰিব যদি আপলোড অপচনটো আহিছে আপোনালোকে ট্ৰাই কৰি থাকিব এটা সময় চাব যে আপোনালোকৰ হেতু বস্তু আপলোড হৈ যাব মানে হেতু কিয়ৰ কাৰণে হয় জানেনে নেটৱৰ্কৰ ইস্যু বা নেটৱৰ্কৰ মানে অলপ স্পিডটো স্লো থাকিলে তো তেনেকুৱা হয় সো মোৰ তাত মানে বহুত ছাত্ৰ ছাত্ৰী অলৰেডি আহিছিলে অফলাইনত মানে সাবমিট কৰিব তো সেই কাৰণে মই ট্ৰাই কৰিছিলো হেতু সময়ত তো বহুতৰ মানে অনলাইনটো মই সাবমিট কৰিব পাৰিছো হিয়তৰ মানে নেটৱৰ্কটো প্ৰবলেম আছিল তো আপোনালোকে তেনেকুৱা কৰিব আৰু লগতে মই কৈছো যে আপোনালোকে 7টা লৈকে ট্ৰাই কৰি থাকিব চাব যে আপোনালোকৰ হেতু বস্তু আপলোড হৈ যাব তো হোপ ইউ গাইস কোনো ধৰণৰ এতিয়া ডাউট নাই যদি কিবা ডাউট থাকে সো
কণ্টেক্ট কৰিব আৰু এনেকুৱা যদি কাৰোবাৰ কিবা মনত কিবা খেলি মেলি আছে সো ভিডিওটো এবাৰ ভালকৈ শুনিব বা ভালকৈ চাব আৰু লগতে আপোনালোকে পেনিক হ'ব নালাগে যদি আপলোড হোৱা নাই পেনিক হোৱাৰ কোনো দৰকাৰ নাই আপোনালোকে ইমেইলত পঠাই দিব পাৰিব আপোনালোকৰ কলেজৰ ইমেইল আইডিত সো ইমান টেনচন ল'ব নালাগে চিল একদম মনে মনে এক্সামটো দিয়ক চিল কৰি এনজয় কৰি আপোনালোকে এক্সামটো দিয়ক মই আগতেও কৈছোঁ যে ইমান পেনিক হ'ব নালাগে মানে বহুত মানে মোক ফোন কৰি মানে কান্দি আছিলে যে দাদা আমি আপলোড কৰিব পৰা নাই তো আমাৰ গল মানে সেইকাৰণে সো তেনেকুৱা নহয় টেনচন কৰিব নালাগে চিল তো এই আছিলে ভিডিওটো আশা কৰোঁ ভিডিওটো ভাল পালে যদি ভিডিওটো ভাল লাগিছে প্লিজ লাইক কৰিব মিষ্টাৰ অসম ইউটিউব চেনেলত নতুন হ'লে প্লিজ সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সবৰে আজিলৈকে মানে বাই জয় হোক